নগাঁৱৰ পুতনিত নৱৰঙৰ ৰঙালী বিহু উদযাপন দৃষ্টিনন্দন সাংস্কৃতিক শোভাযাত্ৰাই মহিলে ৰাইজক নগাঁৱৰ বহমপুৰৰ সমীপৱৰ্তী বৃহত্তৰ পুতনি অঞ্চলত 1987 চনতেই বিভিন্ন সামাজিক কাম কাজৰ জৰিয়তে প্ৰতিষ্ঠা লাভ কৰা নৱৰং সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত 38তম বৰ্ষপুত্ৰী আৰু 36তম ৰঙালী বিহু উৎসৱ উদযাপন কৰা হয়। অনুষ্ঠান উপলক্ষে দেওবাৰৰ পৰা তিনিদিনীয়াকৈ পুতনি মহচুক গাঁৱৰ নৱৰঙৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে কাৰ্যসূচী। বিহু উদযাপন সমিতিৰ সভাপতি ৰাজেন বৰাই, বন্তি প্ৰজ্বলন আৰু উপসভাপতি উপেন কাকতিৰ পতাকা উত্তোলনেৰে আৰম্ভ হোৱা বিহুৰ কাৰ্যসূচী অনুসৰি পুৱা বৃহত্তৰ অঞ্চলটোৰ ৰাইজৰ সহযোগত এক বৰ্ণিল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। বিশিষ্ট নাট্যকাৰ তথা পৰিচালক সূৰ্য বৰাই শুভ উদ্বোধন কৰা এই সাংস্কৃতিক শোভাযাত্ৰাত অঞ্চলটোৰ শিশুৰ পৰা বৃদ্ধলৈকে সকলোৱে অংশগ্ৰহণ কৰি বৰ অসমৰ ভেটি নিৰ্মাতা, মিচিং, তিৱা, চাহ জনগোষ্ঠী আদিৰ বিভিন্ন লোককৃষ্টি, দলৰ সাজপাৰৰ লগতে বিহু পৰিৱেশন কৰি ৰাইজক মোহিত কৰি তোলে। নিশালৈ অঞ্চলটোৰ বাচক বনীয়া শিল্পীসকলৰ দ্বাৰা নাট্যকাৰ সেৱাব্ৰত বৰুৱা আৰু সূৰ্য বৰাৰ পৰিচালনাৰে দখল শীৰ্ষক এখন নাটক মঞ্চস্থ কৰা হ'ব বুলি উদ্যোক্তাসকলে জানিবলৈ দিয়ে। 1987 চনতে স্থাপন হোৱা এই অনুষ্ঠানটোৰ জৰিয়তে আমি অঞ্চলত বিভিন্ন সামাজিক কাম কাজৰ জৰিয়তে অনুষ্ঠানটো জন্ম হৈছিল। আজি আহি আহি আমি 38 বছৰ কৰি দিছোঁ। আমাৰ লক্ষ্য যে অঞ্চলটোৰ সাংস্কৃতিক শৈক্ষিক পৰিৱেশত যাতে এই উঠি অহা প্ৰজন্মক আমি সঠিক দিশত আগুৱাই নিব পাৰোঁ, তাৰ কাৰণে এই অনুষ্ঠানটোৰ জন্ম লাভ কৰিছিল এটা সময়ত, আৰু সেই ধাৰাবাহিকতা ৰক্ষা কৰি কৰি আহি এইটো সময়ত উপস্থিত হৈছোঁ। আমাৰ এটা বৈশিষ্ট্য যে ইয়াত আমি বিহু উৎসৱ, আমাৰ মেইন প্ৰগ্ৰামটো হ'ল বিহু উৎসৱ, তাৰপিছত আপোনাৰ ক্ৰীড়া আছে, ক্ৰীড়া প্ৰতিযোগিতা সেইবিলাকো আছে, কিন্তু মূল আমাৰ ফাংচন হ'ল যে বহাগ বিহু, ৰঙালী বিহু উদযাপন, আৰু তাত বিশেষ কাৰ্যসূচী হিচাপে থাকে আমাৰ নাট কৰ্মশালা অৰ্থাৎ নাটক প্ৰদৰ্শন। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ, বৰহমপুৰ।